গছৰ পৰা যে সৰা ফুলবিলাক এই ফুলবিলাক মই এনেকৈ গোটাই থওঁ। এয়া দেখিছেনে, ইয়াতে অপৰাজিতাও আছে আৰু এয়া নিমপাতো আছে, কিছুমান শুকুৱাই থৈছিলোঁ। আৰু এয়া এতিয়া মই এটা বস্তু বনাম, আপোনালোকে হয়তো জানে নে নাজানে চাব। মই এয়া দিয়ে মই ধূপ বনাম, সেইকাৰণে মানে মই এইখিনি এতিয়া মই এই মিক্সিটোত ভৰাই পেলাই মই গুড়া কৰি ল'ম। আৰু এনেকুৱা এটা ধূপ বনাম যিটো ধূপে নেকি আপোনাৰ ঘৰখনৰ সকলো নিগেটিভ এনাৰ্জি দূৰ কৰিব। ইয়াত ফুলৰ গুড়া আৰু ইয়াতে অকণমান সেই নাৰিকলৰ কক'পিঠো আছে লগত, এইখিনি কক'পিঠৰ গুড়া আৰু গোটেইখিনি বস্তু দি পেলাই মই এইখিনি মিক্সিত গুড়া কৰি আনি মই তাত এয়া দেখিছেনে, এয়া অলপ মই দি দিছোঁ কৰ্পূৰ, যিটো আমি যে জ্বলাওঁ, এইটোও মই গুড়া কৰি ল'ম। বান্ধিবৰ কাৰণে ভাল হয়। এই নাৰিকলৰ বাকলি অলপো মই এয়া দি দিম গুড়া। শাকত দিবৰ কাৰণে আনিছিলোঁ, এয়া অলপো মই দি দিছোঁ ফুলৰ গুড়াৰ লগত, বহুত ভাল হ'ব। মই ধুনীয়াকৈ এইটো মিক্স কৰি পেলাই মিক্সিত মাৰি আনি আছোঁ বাৰু। এইখিনি দেখিছেনে গুড়া হৈ গ'ল। এয়া মই এইখিনি অকণমান এই চালনীখনত দি পেলাই অলপ চালি দিম। এইখিনি মোৰ গুড়াখিনি ৰেডি হৈ গ'ল। আৰু এইখিনি দেখিছেনে ওপৰত, এইখিনি মই পেলাই নিদিওঁ, কিন্তু ইয়াতে কি হৈছে ধূনাৰ খৰিত ধূনা মলাটোত যেতিয়া ধূনা ঘূৰাম তেতিয়া তাতে মই এয়া অলপ দি দিম, কাৰণ ইয়াতে কৰ্পূৰো আছে আৰু ফুলৰ ধুনীয়া গোন্ধ ওলাব, নিমপাতৰো হেৰি আছে, মহ চহ যাব। ইয়াতে মই দেখিছেনে এইখিনি ধুনীয়া গুড়া হৈছে। আৰু ইয়াতে মই এটা বস্তু দিম, দি পেলাই মই এয়া ধূপৰ নিচিনা ধূপৰ চেপত দিম, যিটো সন্ধিয়া এটা জ্বলালে বহুত ধুনীয়া হেৰি হ'ব। ইয়াতে মই দিম এয়া হনী, ঘি আৰু অলপ গাখীৰ। দধি দুগ্ধ ঘৃত মধু বুলি জানেই ন মানুহতে। ঘিউ মৌ আৰু গাখীৰ এইখিনি আমি ইউজ কৰোঁতো, গম পায়েই ন কিমান ধুনীয়া বস্তু হয়, পূজাই চূজাই আমাৰ ব্যৱহাৰ কৰা হয়। ইয়াতে মই অলপ মৌ দি দিছোঁ, এয়া অলপ মৌ দিছোঁ আৰু অলপ দিম গাখীৰ আৰু দিম ইয়াতে ঘি। আমাৰ যজ্ঞ কৰিলে যি বস্তু লাগে আচলতে সেনেকুৱা ধৰণৰ বস্তুকেইটা ইয়াত দিব লাগে। আৰু এতিয়া মই এইখিনি সানি লৈ ইয়াৰে মই ধূপৰ নিচিনা চেপ দি দিম। ফুলবিলাক আমাৰ গছত চবৰে ঘৰত ফুল গছ থাকেই, সেইখিনি পেলাই দিব নালাগে। এতিয়া এইখিনি দেখিছেনে ধুনীয়াকৈ এইটো জোখত, এইটো অকণমান শুকান টাইপত এনেকুৱাত সানিব লাগিব। আৰু এয়া মই অলপ লৈ এনেকৈ ঘূৰাই কৰি আছোঁ। এয়া দেখিছেনে, এনেকৈ এইটো শুকাব দিম। আৰু শুকালে এয়া টেমাত ভৰাই থৈ দিলে এডাল সন্ধিয়া জ্বলাই থাকিলেই হৈ যাব। মই গোটেইখিনি এয়া অকণমান এনেকৈ লৈছোঁ আৰু এনেকৈ কৰিলেই হ'ল। হাতত কৰি থাকিব পাৰি। মই এনেকৈ কৰিছোঁ। কেনেকৈ কৰিব পাৰি, দুটা হাতে লগাইও কৰিব পাৰে। মোক এটাই জোখত হয়, মই কৰি মানে হেৰি হৈ গৈছে। গতিকে এনেকৈ এইবিলাক কিনিবও পায়, বহুত মানুহে নাজানে কেনেকৈ বনায় কি কথা, তাতে আমি ইমান পইচা দি কিনি আনো। এইকেইটা বনাওঁতে মোৰ গধূলা সন্ধিয়াই হৈ গ'ল, এই পোহৰটো অকণমান কমিয়ে গ'ল। এয়া দেখিছেনে কিমান ধুনীয়াকৈ মোৰ এই একাহী হৈ গ'ল ধূপ। এইখিনি শুকাবলৈ দিছোঁ। মোৰ বনোৱা ডিজাইনটো গম পাইছেনে, এনেকৈ কিনিব পায়, কিন্তু এনেকৈ বনাই দিলে কিনাটোত কি বস্তু দিয়ে আমি একো গম নাপাওঁ, কিন্তু নিজে বনালে এইটো গম পোৱা যায়। এয়া মোৰ যে ধূপখিনি বনাইছিলোঁ এইখিনি হৈ গৈছে, ধুনীয়াকৈ শুকাই গ'ল। এয়া দেখিছেনে, মই এটা লগাম এতিয়া। এটা লগাই সন্ধিয়া লগাই থ'লে ঘৰৰ পৰা সকলো নিগেটিভ এনাৰ্জি যায় আৰু ধূপ ভাল কৰি তুলিব। মই এডাল জ্বলাই পেলাই ইয়াত দেখাই আছোঁ আপোনালোকক। এইখিনি মই এডাল ধূপ লগাম আৰু দেখিছে এইটো জ্বলিলে গোন্ধটো বহুত ধুনীয়া হয়। আৰু মই এনেকৈ এইটো হাতেও ধৰি আনিব পাৰোঁ। এইটো মই ষ্টেণ্ডত দিম এতিয়া। বহুত ধুনীয়াকৈ জ্বলি আছে, গোন্ধটো বহুত ভাল হৈছে। আপোনালোকেও এনেকৈ লগাব। ভিডিঅ'টো শেষলৈকে চাই থকাৰ বাবে অশেষ ধন্যবাদ।